নমস্কার, আপনাদের স্বাগতম জানাইছো আমার এই বিশেষ অনুষ্ঠান ককাইদেউয়ে কি কয়ল। আর ককাইদেউয়ে কি কয়ত আমি এইবার যেহেতু বঙ্গাইগাঁও জেলাত উপস্থিত হয়েছো। বঙ্গাইগাঁওর জেলাখন তিনটা সমষ্টি আছে, এটা হচ্ছে বঙ্গাইগাঁও, এটা হচ্ছে উত্তর অভয়াপুরী আর এটা দক্ষিণ অভয়াপুরী। প্রথমে এইবার আমি প্রথমে যাও বলক বঙ্গাইগাঁও সমষ্টিটোত এইবার কি হব, কারণ ফণীভূষণ চৌধুরীর দখলত সাতবারক এই সমষ্টিটো আছে, কিন্তু এইবার বঙ্গাইগাঁও কি হব যাও আহ। সমষ্টি বঙাইগাঁও, গতিকে বঙাইগাঁও সমষ্টি সাতবারক যুক্ত সমষ্টিক প্রতিনিধিত্ব করেছে ফণীভূষণ চৌধুরীয়ে, সেই সমষ্টিট এবার কি হব সেই সম্পর্কে আমি নিশ্চয়ই বিভিন্নজনের সঙ্গে কথা পাতিম। ইস্যু কি আছে ইয়াত, অন্যান্য কথাবর কেন ধরনের আছে, বঙাইগাঁও সমষ্টি ইলেকশন আহি আছে, এবার বঙাইগাঁওর আপনার ইস্যু কেন ধরনের কি আছে, কিভাবে এগারী ভোটার হিসাবে আমি তো চাই আছি, এটা একটু নাই দেখা, ইয়াত ইস্যু নাই, সমস্যা নাই, একটু নাই, আজিলে কোনো রাজনৈতিক কলেজ কোনো মিটিং ফাটিং করাই করাই নাই, ইয়াতে খালি খালি দেখিছো যে কংগ্রেসের পৰা কিছু মিছিল ওলাইছিল এইখিনি। ফণীভূষণ চৌধুরী সাতবারক ইয়ার পৰা জয়ী হয়েছে, গতি বঙাইগাঁওর যেখানে উন্নয়ন হব লাগে হয়েছে নাই, হয়েছে হয়েছে বলে ভাবে হয়েছে বলে, এবার কার কার মাজত হব, কংগ্রেসের হব লাগে, কংগ্রেস এজেপি এজেপি অসম জাতীয় পরিষদ দেখা নাই, আজিলে দেখা নাই, দেখা নাই দীপু চৌধুরীক বোলে দেখা নাই। আমি বঙাইগাঁও সমষ্টি যথেষ্ট গুরুত্বপূর্ণ একটা সমষ্টি, নির্বাচন আহি আছে, এবার কেন দেখেছে বতাহ কি আমি কব নি আৰু কি হয় কি হয় কব, সমস্যা কি কি আছে বঙাইগাঁও নাই আর সমস্যা কি জিরো, সমস্যাই নাই বলে জিরো বলে সমস্যা, বাইদেউ সমস্যা একো নাই বঙাইগাঁও আছে, কেউ কি কি আছে কেন কি আছে বিচার করলে হে হব না, আমি তো এনে কব নিম না, আমি তো বাজারত বহি থাকো, আমার সমস্যা এগুলো আমি হে জানো, আপনার কেন সমস্যা আছে, আমার সমস্যা আর খাওয়া দাওয়া অভাব অনুতন এগুলো সমস্যা, বিক্রি করে খাব লাগে দুবেলা সবসময় বিক্রি করে খাব লাগে, সদায় ওলাই আহিব লাগে, সদায় বস্তু বিক্রি করলে হে খাব পাং, নাহলে নাই, গতিকে সমস্যা সমস্যা আছে, ব্যক্তিগত সমস্যার কথা কৈছে বঙাইগাঁও সমষ্টির এগারী ভোটার আপনি, গতি বঙাইগাঁও এবার ইস্যু কি ইস্যু লো পেলে আপনাদের ভোট দিব স্যার, বেকারত্বটো আছে, নিবনুয়া যেটা সমস্যা, নিবনুয়া সমস্যা আছে, এটু আছে, হয় ঘরে ঘরে মানুষ গ্রেজুয়েট হয়ে বই আছে, লড়া ছাড়ি চাকরি নাই, মা দেউতা কষ্ট করে পড়াইছে, এটা আঘাত সরকারি চাকরি পাবো কিবা এটা হব, সরকারি প্রতিষ্ঠানই নাইকিয়া করে গেছে, তো চাকরি তো নাই, সেই কারণে লড়া ছাড়ি অল্প বিপদ হয়ে আছে, হ্যাঁ তারপর আরো যদি সমস্যা, এই যে বজারটুই একটা সমস্যা, এটাহে বনাই আছে বজারখনে এটা সমস্যা, বজার ইমান দিনে নাছিলে নাছিলে, ইমান মানুষবিলাক কোর পৰা ঘৰৰ পৰা কিমান কষ্ট কৰি আছে, একদম ড্ৰেইনৰ পানী হেৰিৰ পানী, ড্ৰেইনৰ পানী আপোনাৰ পাচলিত দি আছে, সেইটোকে আমি লৈ খাই আছোঁ, পানত দি আছে ড্ৰেইনৰ পানী, সেইটো পূজা ঘৰত সোমাই আছে, এইটো যে সমস্যা, এটা সমস্যা সমস্যা নহয় জানো, সমস্যা নিশ্চয় সমস্যা, এইবিলাক আমাৰ, গতিকে এবাৰ এবাৰ প্ৰাৰ্থীসকল চাব লাগে, প্ৰাৰ্থী চাব লাগিব, এটা আমার তো এই পাঁচ বছর পাছত একটাই অস্ত্র, ভোটটা দিও পারি, তার পাছত তো টাটা বাই বাই, একুই নাই একুই নাই, টাটা বাই বাই, টাটা বাই না করে তো না করে, টাটা করলে তো উসরতে আইবো লাগিব, টাটা তো না করে, হেজো না, টাটা বাই বাই দিবলো না, হ্যাঁ না, হ্যাঁ ফণীভূষণ চৌধুরী মানে কাখলে না, হ্যাঁ না, হ্যাঁ না, হ্যাঁ কাখলে না, হ্যাঁ কি কই না, হ্যাঁ না, সাতবার সাতবার জিকালে বঙাইগাঁও, এবারও দেখা না পাও কাখত আহি না, দেখে উসরত না, হ্যাঁ আমার সমস্যার উসরত না, হ্যাঁ সমস্যা বুঝিবলে না, হ্যাঁ কি কই, হয় স্যার হয় ঠিক হয়েছে, তাই সমস্যা বুঝবলে না, আমি দেখাই না বাজার, একদম দেখা না, বাজারের সমস্যাও আছে, বাজারের সমস্যা আছে, তোমার কি গেলা গেলা পানি বহে দোকান বাজার করেছো, তারপর বাজার টাকা কেন হয়েছে অবস্থা, নিশ্চয় আমি বাজারখন এবার আমি যদি দেখাব পারো আমি নিশ্চয় দেখাম, বাজারখন তেওঁলোকে কৈছে যে আমি আগলে যদি চাও তেনহলে বজাৰৰ কিন্তু সঁচাকৈ সমস্যা আছে, নৰ্দমাৰ পানী নলাৰ পানী তেওঁলোকে কৈছে যে ভিতৰলৈ তেওঁলোকে সেই তেনেকুৱা সময়ৰ সৈতে তেওঁলোকে সহবাস কৰিব লগা হয়, এগৰাকী জ্যেষ্ঠ ব্যক্তিক পাইছোঁ আপোনাৰ, ইলেকশ্যন আহি আছে, সমস্যাও যথেষ্ট আছে বঙাইগাঁৱৰ, আছে ফণীভূষণ চৌধুৰীক সাতবাৰ আপোনালোকে জিকাইছে, এইবাৰ কি হ'ব, এইবাৰ কোৱা মুস্কিল আছে, এইবাৰ ঠাইত হ'ব মানে ঠাইত হ'ব, ফণীভূষণ জিতেও খুব বেছি ডিফাৰেঞ্চ নাথাকে, কার কার মাজত হব পারে এবার যুঁজ যদি হয়, এনকি পার্টি নাই, পার্টি নাই কার মাজত হব, ফণী জিতিব লাগে, জিতি
আকৌ ফণীভূষণ চৌধুৰীয়ে দেখিব আপোনাৰ মতে? আমাৰ মতে কি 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 সমস্যা সমাধান হোৱাটো আপুনি বিচাৰে এগৰাকী বঙাইগাঁওবাসী হিচাপে? মই সমস্যাটো এক সমস্যা আমাৰ চহৰ একো হোৱা নাই, কিন্তু শান্তি আছে, এইটো ডাঙৰ কথা। শান্তি আছে, বাছ শান্তি আছে, কি কয় শান্তি আছে বঙাইগাঁও, শান্তি আছে। আজি আমাৰ বিজেপি আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া যি কাম কৰিছে লকডাউনত, দুখীয়া মানুহ চাউল দালি তেল গোটাই দিছে, সিয়ে যদি ভোট নাপায় তাহলে বেলেগে ভোট পাই লাভ নহ'ব, তাকেই আমি ভোট দিম। তেওঁ কথাটো তেওঁৰ কথাই কৈছে, আপুনি কি কয়? আমি তো দেখিম, ভালেই আছে আর কি, ভালেই আছে। সমস্যা কিন্তু আছে, যদি আমি চাওঁ তেনেহ'লে বজাৰখন, বজাৰখনৰ কথা কওঁ, জাগাটো নাম অলপ মাৰি দিব লাগিব, মাৰি দিলে ঠিক হৈ যাব, ঠিক হৈ যাব, তেনেকেই ভাবি থাকে আৰু, তেনেকেই ভাবি থাকে যে ইয়াত মাটি দিব লাগিব, মাটি দিলেই ঠিক হৈ যাব। বজাৰ কৰিলে নে নাই আৰু কি বজাৰ কৰি কেনেকুৱা হ'ব বজাৰ, এই যে কেদো ৰাইজে কোনো ফেচিলিটি নাপায়, বজাৰ কৰিব আহিলে নাপায়, বজাৰটো নহয় কেতে, মানুহ এতিয়া বজাৰ মানুহ আহি বজাৰ কৰিব আহি পাৰে নেকি, নাপায়, নোৱাৰে, নপাৰে, লেতেৰা লেতেৰা বজাৰ চাই আছে না, লেতেৰা বজাৰ লেতেৰা, কিন্তু লেতেৰা চাফা কৰাৰ ক্ষেত্ৰত কিন্তু নিজৰো দায়িত্ব থাকিব লাগে, দায়িত্ব থাকিব লাগে, না থাকিব লাগে, এইটো আমাৰ এইটো দায়িত্ব থাকিব, নিজৰ দায়িত্ব হ'ব লাগিব, নিজৰ বুলি ধৰিব লাগিব। খুব ধুনীয়া অমিতা এটা লৈছে আপুনি, কিমান কৈছে দাম? দাম কৰি আছো, কিমান? পঞ্চাছ টকা কৈছে, পঞ্চাছ টকা, ঘৰৰ অমিতা নেকি? ঘৰৰ, ঘৰৰ। আৰু তিতাকেৰেলা কেনেকৈ দিছে? তিতাকেৰেলা বিশ টকা কিলো, বিশ টকা। এইবাৰ নিৰ্বাচনটো আপোনালোকৰ বাবে, বঙাইগাঁৱৰ বাবে তিতা হ'ব নে মিঠা হ'ব? মিঠাই মিঠাই তাতে কথা, মিঠাই হ'ব নেকি? মিঠাই হ'ব, তিতা নহয়, নহয় তিতা, তিতাকেৰেলাৰ নিচিনা নহয় মানে, নহয় নহয়, অমিতা চেনা হ'ব, অমিতাৰ নিচিনা হ'ব, অমিতাৰ নিচিনা হ'ব, তিতাকেৰেলাৰ নিচিনা বোলে নহয়, নিৰ্বাচন বোলে তেওঁলোকৰ বাবে এইবাৰ মিঠা হ'ব। সমস্যা বহুত আছে কিন্তু বঙাইগাঁৱত, হওক আছে নাই সমস্যা, নাই সমস্যা, শেষ সমস্যা, সমস্যাও আছে সমাধানৰ পথো আছে। কেনেকুৱা কেনেকুৱা সমস্যা আপুনি দেখিছে? বহুতে ক'লে নিবনুৱা সমস্যা যথেষ্ট বেছি, এতিয়াতো চিৰদিন থাকিব নিবনুৱা সমস্যা, এটা চিৰদিনৰ কথা, চিৰদিনৰ কথা, চিৰদিনৰ কথা, নিব যি চৰকাৰে নহওক নিবনুৱা সমস্যা থাকিবই, নিবনুৱা সমস্যা থাকিব, আমাৰ সমাধানো হ'ব মানে। তাৰপিছতো আপোনালোকে এটা কথা ভাবে যে আপোনালোকে যিজন প্ৰতিনিধিক পঠিয়াব ইয়াৰ পৰা, সেইজনে যাতে তিতা নকৰে, চাই চিন্তি পঠাব, নিশ্চয় তেওঁ কৈছে যে এইবাৰ নিৰ্বাচন বোলে তিতা নহয়, অমিতাৰ দৰে বোলে মিঠা হ'ব। আমি আৰু অকণমান আগুৱাই গৈছোঁ, দাদা ভালে আছে? ইলেকশ্যন পাইছেহি, ৰেডি হৈ আছে ভোট দিবলৈ? ৰেডি হৈ পুৰা পুৰা ৰেডি, পুৰা ৰেডি, একদম একদম। সকলোকে এবাৰ আহ্বান জনাম কি যে ভোট দিব লাগে, সকলোকে ভোটাধিকাৰ আহ্বান জনাই আছো, ভোট দিব লাগে, ভোট আহিছে ভোট দিব লাগে, নিজৰ ভোটটো, নিজৰ ভোটটো যাকেই দিয়ক, যাকেই দিয়ক, দিব লাগিব, মুঠতে দিব লাগে। আৰু মুঠতে আজিকালি আমাৰ বস্তুৰ দামো কমি গৈছে, এইটো সজনা কালি বেচাইছো 100 টকা কেজি, আজি বেচাই আছো 60 টকা কেজি, কমি গৈছে, খেতি কমি গৈছে। আৰু এইটো সজনাই যে লৈছে 30 টকা 40 টকা কেজি হোলচেলে বিক্ৰী আছে, এইটো হোলচেলে বিক্ৰী আছে আজি 60 টকা কেজি, 60 টকা। পটল বিক্ৰী হ'ল 40 টকা কেজি হোলচেলে, কমি গৈছে দাম, কমি গৈছে, চব্জিৰ দাম কমিছে, চব্জিৰ দাম কমিছে মানে এইটো বস্তুৰ দাম কমি গৈছে, কালি 100 টকা হোলচেলে আছিলে আজি 60 টকা হৈ গৈছে, 40 টকা কেজিতে কমি গৈছে। এইবাৰ ইলেকশ্যনটো কেনেকুৱা হ'ব বুলি ভাবে? ভালেই হ'ব আৰু কি, যি জিতিব জিতিব আৰু কি, কিন্তু হ'ব, ভালেই হ'ব, ভাল হ'ব, ভোটটো সকলোৱে দিব লাগিব, আৰু সকলোৱে লাগিব দিয়া উচিত। আমিও আহ্বান জনাম সকলোকে, ককাইদেৱে কি কয় যে সকলোৱে ভোটাধিকাৰ সাব্যস্ত কৰক, আপোনাৰ নিজৰ ভোট আছে, সকল ঠিক আছে, কিন্তু আমাৰ বাজাৰ ঠিক নাই, বাজাৰ ঠিক নাই, বজাৰ পানীত মধ্যে বহি বহি বেচিব লাগে। ফণীভূষণ চৌধুৰী কিমান দিন আপোনালোকে জিকাইছে? সিহঁতে বনাই আছে, ফণীভূষণ চৌধুৰী এতিয়া বনিয়ে আছে, কিন্তু অলপ কেইদিনমান অসুবিধা হ'ব, তাৰপিছত ঠিক হৈ যাব, তাৰপিছত ঠিক হ'ব। অৰ্থাৎ এটা কথা গম পোৱা গৈছে যে তেওঁলোকে সমস্যা থাকিলেও তাৰ মাজতে কিন্তু ফণীভূষণ চৌধুৰীৰ প্ৰতি তেওঁলোকৰ সমৰ্থনো আছে। এইবাৰ যিহেতু বঙাইগাঁও সমষ্টি আমি কৰিছোঁ, বঙাইগাঁৱৰ পিছত এইবাৰ আমি আগবাঢ়ি যাম আন দুটা সমষ্টি বঙাইগাঁও জিলাৰ, উত্তৰ অভয়াপুৰী আৰু দক্ষিণ অভয়াপুৰীলৈ। ব'লক আমি যাওঁ উত্তৰ অভয়াপুৰী আৰু দক্ষিণ অভয়াপুৰী, আহক। বঙাইগাঁৱৰ পিছত এইবাৰ আমি আহি উপস্থিত হৈছোঁ উত্তৰ অভয়াপুৰী আৰু দক্ষিণ অভয়াপুৰী সমষ্টিৰ
মাজত থকা এখন বিশেষ বজাৰত আৰু সেই বজাৰখনত আমি বিভিন্নজনৰ সৈতে কথা পাতিম আচলতে তেওঁলোকে কি কয় কাৰণ এই দুটা সমষ্টি যদি চাওঁ বঙাইগাঁও যিহেতু বঙাইগাঁও জিলাখনৰ তিনিটা সমষ্টি তিনিওটাতে অসম গণ পৰিষদৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী আছে গতিকে ইয়াত এবাৰ কি হ'ব কেংকা হ'ব এবাৰ ইলেকশ্যনৰ হাৱা লাগিছে নাই অঁ লাগিছে আমাৰ অভয়পুৰী উত্তৰ আৰু অভয়পুৰী দক্ষিণ ইয়াতে মোটামুটি ধৰক আমাৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী দুজনে জিকিব আমাৰ উত্তৰ অভয়পুৰীত আমাৰ ভূপেন নাই ডাঙৰীয়া আৰু দক্ষিণ অভয়পুৰীত আমাৰ যুৱ নেতা পুনেন্দ্ৰ বণিক ডাঙৰীয়া দুজনে জিকিব অভয়াপুৰী যদি আমি চাওঁ তেনেহ'লে উত্তৰ অভয়াপুৰী দক্ষিণ অভয়াপুৰী দুয়োটাতে কিন্তু সংখ্যালঘু ভোটাৰ অধিক আছে যিয়ে নহওক তেওঁলোকৰ মাজত তাৰমানে যি মানে ইউডিএফৰ প্ৰতি মানে এটা বিতৃষ্ণা ভাৱ তেওঁলোকে যিটো মানে সাম্প্ৰদায়িক ৰাজনীতি কৰে সেইকাৰণে সাধাৰণ মানে মানুহে কিন্তু গম পাইছে তেওঁলোকৰ মানে উদ্দেশ্য হ'ল ক্ষমতা গতিকে সেইকাৰণে তেওঁলোকৰ সংঘ মানে বহুত মানুহ এৰি দিছে সংখ্যালঘু বুজা মানুহখিনি তেওঁলোকৰ সংঘ এৰি দিছে সংঘ এৰিছে সংঘ এৰিছে বুলি কৈছে সংখ্যালঘু লোকসকলে সংঘ এৰিছে আপুনি মানি লয় কেনেকে কি ক'ব বিচাৰিছে আপুনি যে ইলেকশ্যন আহি আছে এতিয়া উত্তৰ অভয়াপুৰী দক্ষিণ অভয়াপুৰী সমস্যাও যথেষ্ট আছে এবাৰ ইয়াত কেনেকুৱা হ'ব কি হ'ব এতিয়া ইলেকশ্যন বুলি ক'লে ইয়াতে বিশেষকৈ দেখিবলৈ পোৱা গৈছে মিত্ৰজোঁট চৰকাৰ অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টী সিহঁতৰ মাজত ব্যাপক মানে ৰাইজৰ মাজত বিশেষ সঁহাৰি পাইছে আৰু সম্ভৱ কংগ্ৰেছ দলক বিপুল ভোটত পৰাস্ত কৰি জয়লাভ কৰিব বুলি আমি আশাবাদী কংগ্ৰেছ পৰাস্ত হ'ব আপোনাৰ মতে কংগ্ৰেছ পৰাস্ত হ'ব ইয়াত আপোনালোকৰ সমস্যা কেনেকুৱা ধৰণৰ কি কি ইয়াত আজি দেখিবলৈ পাইছোঁ আমাৰ বিশেষকৈ দুখীয়া ৰাইজখিনিক আমাৰ ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ যিটো শাসনকালত ৰাইজক যিটো মানে সহায় সহযোগিতা আগবঢ়ালে শিক্ষা দিশৰ পৰা আদি কৰি বিভিন্ন দিশত মানে সকলোবিলাক সমস্যা ভাৰতীয় জনতা পাৰ্টীয়ে শাসন কৰি সমাধান কৰিবলৈ সক্ষম হৈছে নিৰ্বাচন আহি আছে আপোনালোকৰ ইছ্যুও বহুত আছে गब्बर सिंह टैक्स पांच अलग अलग टैक्स 28% टैक्स किसके ऊपर टैक्स हिंदुस्तान के गरीब जनता पर किसानों पर मजदूरों पर छोटे दुकानदारों पर स्मॉल मीडियम बिजनेस वालों पर जो नोटबंदी से बच गए वो जीएसटी में डूब गए और आज हालत यह है कि देश युवाओं को रोजगार नहीं दे पा रहा है ये सच्चाई है हिंदुस्तान की ना कोई फैक्ट्री खुलती है ना किसी युवा को रोजगार मिलता है प्रधानमंत्री भाषण देते जाते हैं कोई फर्क नहीं पड़ता क्योंकि उन्होंने हिंदुस्तान की जो रीढ़ की हड्डी थी रोजगार देने वाली जो रीढ़ की हड्डी थी उसको तोड़ दिया किसके लिए तोड़ा हिंदुस्तान के चार पांच सबसे बड़े उद्योगपतियों के लिए अब नए कानून लाए हैं कृषि के तीन कानून पहला कानून कहता है कि मंडियों को बंद करा जाएगा पहले कानून का लक्ष्य मंडियों को बंद करो दूसरे कानून का लक्ष्य जमाखोरी चालू करो और तीसरे कानून का लक्ष्य अगर कोई किसान सही दाम में कोर्ट में जाना चाहे तो उसको कोर्ट में जाना मना है इसीलिए लाखों किसान दिल्ली के बाहर बैठे हुए हैं और नरेंद्र मोदी क्या कहते हैं नरेंद्र मोदी कहते हैं कि ये लोग आतंकवादी हैं हिंदुस्तान के किसान को वे आतंकवादी कहते हैं उनके पार्टी के लोग कहते हैं और किसान क्या कह रहा है किसान सिर्फ ये कह रहा है कि जो हमारा है आप हमसे नहीं छीन सकते हो हम आपको छीनने नहीं देंगे दो तीन उद्योगपतियों को हिंदुस्तान के पूरी कृषि का जो बिजनेस है वो पकड़ाना चाहते हैं ये हालत है देश की यहां आए असम आते हैं आपसे वायदे कर जाते हैं पिछले चुनाव में उन्होंने वायदा किया था कि टी गार्डन के वर्कर्स को वो उनका वेज बढ़ा के देंगे आजकल आपको कितना पैसा मिलता है कितना मिलता है पैसा कितना
167 सही। बीजेपी के लोगों ने आपसे क्या वायदा किया था, कितना? 351। अच्छा, यहां पे कोई एक व्यक्ति है जिसको 351 मिल रहा हो? एक भी नहीं मिलेगा आपको। छत्तीसगढ़ के चीफ मिनिस्टर अभी भाषण दिए हैं, छत्तीसगढ़ के चुनाव से पहले ऐसे ही भाषण में मैंने कहा था कि छत्तीसगढ़ के किसानों का कर्जा माफ होगा। बीजेपी वालों ने कहा पैसा नहीं है, मैंने कहा हम पैसा निकाल के दिखा देंगे, पैसे की कोई कमी नहीं। मैं आपको बता रहा हूं और आप इस बात को चेक कर लीजिए, छत्तीसगढ़ में कांग्रेस पार्टी की सरकार बनने के 6 घंटे के अंदर छत्तीसगढ़ के किसानों का कर्जा माफ कांग्रेस पार्टी ने कर दिया था। मैं यहां आपका टाइम जाया करने नहीं आया हूं, मैं आपसे 2-3 चीजें कहने आया हूं। मैं नरेंद्र मोदी जैसा नहीं हूं, मुझे झूठ बोलने की आदत नहीं है। मैं आपको सिर्फ ये बता रहा हूं और टी गार्डन्स के जो हमारे वर्कर हैं उनसे कह रहा हूं, इसको आप अच्छी तरह सुनिए। कांग्रेस पार्टी की यहां सरकार आएगी तो 6 घंटे के अंदर आपका 351 नहीं, आपका 365 हो जाएगा। और मुझे कोई फर्क नहीं पड़ता कौन क्या कहे, दुनिया के इकोनॉमिस्ट कह दे, मुझे कोई फर्क नहीं पड़ता। मैं आपको बता रहा हूं कि 365 गारंटी देके आपको आ रहा है, सही बात है। हमने मनरेगा किया, बीजेपी के लोगों ने कहा पैसा जाया हो रहा है। हमने भोजन का अधिकार दिया, बीजेपी के लोग कहते हैं पैसा जाया हो रहा है। हमने किसानों का 70,000 करोड़ रुपया कर्जा माफ किया, बीजेपी के लोग कहते हैं पैसा जाया हो रहा है। जब भी हम गरीबों की मदद करते हैं, दिस न्यूज इज कोपा।